2020 চনত কি নাছিল? বাদামৰ পৰা আৰম্ভ কৰি হাঁহিৰ পৰা আৰম্ভ কৰি জপিয়াৰ পৰা আৰম্ভ কৰি বহুত কিবা কিবি আছিল, স্কুটিলৈকে আছিল। তেন্তে চব এইটো ভিডিঅ'ত আমি কভাৰ কৰিবলৈ চেষ্টা কৰিম, আৰু কভাৰ কৰিব যদি নোৱাৰোঁ তেন্তে আপোনালোকে কমেণ্টত মনত পেলাই দিব। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। চলো ভাই দেখো আপনি কিয়া কৰতা। ডাইৰেক্ট এতিয়া মই বাইক ৰিভাৰ্ছত লগাই পিনি আপোনালোকক লৈ গৈছোঁ জানুৱাৰী মাহলৈ, তাকো 2021 চনৰ। তো মনত আছেনে 2021 চনত যে স্কুটি দিছিল? তো স্কুটিৰ কিছুমান ক্লিপ দেখাইছোঁ, আপোনালোকে ক্লিপবোৰ চাই মনত পেলাওক। ২০২১ চনৰ প্ৰথম মাহকেইটাতো স্কুটিয়ে ভাইৰেল হৈ আছিল, মামা আৰু স্কুটি। তাৰ পাছত আহি গ'ল সৰস্বতী পূজা। সৰস্বতী পূজাটো ভাইৰেল হোৱা নোহোৱাকে নাথাকে। তো সৰস্বতী পূজাৰ কিছুমান ক্লিপ চাওকচোন। সৰস্বতী মাৰ মূৰ্তিটো দেখিছা? সৰস্বতী মায়ে হাতত কি লৈ আছে দেখিছানে? নাই দেখা। গীটাৰ লৈ আছে, গীটাৰ লৈ আছে। তোমাক পূজা কৰিছা, মূৰ্তিটোতো দেখিছা। সৰস্বতী মায়ে হাতত কি লৈ আছে? ৰাছা, বহুত বহুত বস্তু আছে। ৰাছা হাতত লৈ আছে নেকি? সৰস্বতী পূজা কৰিলা নে নাই? অঁ কৰিলোঁ। সৰস্বতী মাৰ আন এটা নাম কি জানা নেকি? আন এটা নাম নাজানো। ঠিক আছে, সৰস্বতী মাৰ মূৰ্তিটোতো দেখিছা। সৰস্বতী মায়ে হাতত কি লৈ আছে? এইটো কিবা কয়, আই ডোন্ট নো। তো জানুৱাৰী ফেব্ৰুৱাৰী যোৱাৰ পাছত আহি গ'ল মাৰ্চৰ মাহ, আৰু মাৰ্চৰ মাহত লৈ আহিলে মামাই ইলেকশ্যনৰ মলয়া বতাহ। মিউজিক মই মদ খুৱাই থাকে, মানুহৰ লগত কথা নাপাতো, যোৱাচোন প্লিজ প্লিজ। মই কিন্তু মালিক নহয়, মই কিন্তু মালিকক ফোন কৰিম এতিয়া কিন্তু। তো ইলেকশ্যন যোৱাৰ পাছত আহি গ'ল কৰোণা, আৰু কৰোণাটো আহি গ'লেতো মাস্কটো দৰকাৰী হৈ যায় জানি, আৰু তাতে এটা মিম ভাইৰেল হৈছিলে, আপোনালোকে এইটো চাওক। অলপমান মানুহ আছে, আপোনাৰ মাস্কখন ক'ত? মাস্ক নাই। মাস্ক নাই? কিয়, মাস্ক কিয় লোৱা নাই? এনে কৰোণা নাই বুলি ভাবিছে নেকি? নাই। কিন্তু আপোনালোকৰ নিউজ চেনেলে অভাৰ কৰি আহি থাকে। কিন্তু মই এটা ভিডিঅ'তে সকলো মিম দেখাব নোৱাৰোঁ, আৰু মোৰ যোনকেইটা মিম ভাল লাগিছে সেইকেইটাহে এইটো ভিডিঅ'ত দেখাইছোঁ। তেতিয়া এতিয়া যাওঁ এই এজনী ছোৱালীলৈ, যোনজনী ছোৱালী নদীত মানে পুখুৰীত গা ধুই পিনি ভাইৰেল হৈছিলে, তো সেইটো চাই লওক। এনেদৰে এই দুষ্কাৰ্য কৰিব নোৱাৰে। আজি আমি দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰত। আমি কিন্তু অনুৰোধ কৰা নাই, আমি জোৰ কৰা নাই, গাঁওবাসীৰ অনুৰোধ, গাঁওবাসীয়ে জোৰ কৰিছে। পিংকি চুতীয়াই বাৰম্বাৰ অনুৰোধ কৰিছিল যে মই জাপ দিম পোনপটীয়া সম্প্ৰচাৰত, আমি তাকেই দেখুৱাইছো। পিংকি আপুনি আৰম্ভ কৰক, আমাৰ সময় নাই। এয়া আমি দেখুৱাইছো, এয়া আচলতে দুষ্কাৰ্য, বহু প্ৰতিভা সম্পন্ন। তো জাষ্ট গা ধুই পিনি ছ'চিয়েল মিডিয়াত টোল পৰা লগোৱাৰ পাছত বেলেগ ছোৱালীবোৰো জ্বলি পকি মৰিছে। তো বেলেগ ছোৱালীবোৰেও ট্ৰাই কৰিলে, আৰু বেলেগ ছোৱালী ট্ৰাই কৰাৰ ফলত ঘূৰ্ণী ভিডিঅ' এটা ভাইৰেল হৈছিলে। তুমি কি বুঝবা ঘুগনির কথা? ঘুগনির ডিমান্ড কিমান আছে তুমি কি জানবা? রেকর্ড করা কথা নয়, ঘুগনির কথা তুমি কি গম? বছরের আধাটো যোৱাৰ পাছত সেপ্টেম্বর মাহৰ লাস্টৰ ফালে হৈ গল ৰেপটাইলছবোৰ ভাইৰেল। ৰেপটাইলছবোৰ আপোনালোকে কি পাহৰি গৈছে নেকি বাৰু? এয়া চাই লওক ক্লিপ। ঐ বিশাল, সঁচা ভাল পোৱা কি নো? মানে পাবলৈতো দিয়া, তাৰপিছত কম।
অ মাইনা শুনা আকৌ মই পিন্ধো এডিডাস নাইকি তুমি হবা নেকি মোৰ ফিউচাৰৰ মাইকি তুমি যে তুমি তুমি প্ৰহেলি ৰেপ্টাইলবোৰৰ টৰ্চাৰৰ পৰা অসমৰ মানুহক বচাবলৈ পূবালী নামৰ ছোৱালীজনী উৎপত্তি হৈছিল আৰু তেখেতে কেনেকৈ আমাক বচাইছিল আপোনালোকে ক্লিপবোৰ চাওক। অ মাইনা শুনা আকৌ মে পাছত আহে জোন তোমাৰ অবিহনে আছে ন মোৰ এই পৃথিৱীত কোন পাৰা যদি ন সেইটো জনমতে মোৰ হোৱা পুনৰ জনম ল'বলৈ মোৰ ইচ্ছা নাই। মিউজিক কিছুমানে ফেচবুকত মোৰ ভিডিঅ' আপলোড কৰি আছে আৰু কমেণ্টত গালি দি আছে। ভাই আৰু ভণ্টীসকল তোমালোকৰ কাৰণে দিল চে লাভ ইউ দিমাগ চে পাকো গৈছে ভাই লাংটা কৰি কুবা তো কি বুলি ভাবিছাম ও সিনাকীৰ পৰা সিনাকী হোৱা সময়বোৰ বহুত ভাল লাগে কিন্তু সিনাকীৰ পৰা অসিনাকী হোৱা সময়বোৰহে বহুত কষ্টকৰ। এতিয়ালৈকে আপোনালোকে চালে এইসকলে আমাক ভাইৰেল মিম টেম্পলেট এটা গিফ্ট কৰি থৈ গৈছিল কিন্তু সবতছে স্পেচিয়েল ব্যক্তিজনে লাষ্টত এণ্টি মাৰে সদায় আৰু এইজন হৈছে আমাৰ মাননীয় বিধায়ক ৰূপজ্যোতি কৰ্মী। তেওঁ কি ধুনীয়া মিম টেম্পলেট এটা আমাক গিফ্ট দি থৈ গ'ল সেইটো যি গোটেই লাইফ টাইম গোটেই কিমান যুগলৈকে থাকিব ঠিক নাই তেন্তে তেওঁ মিম টেম্পলেটটো আপোনালোকে এবাৰ চাই লওকচোন। মোৰ এতিয়া হাঁহিয়ে উঠিছে এতিয়া এই মই জানো 2021 চনত আৰু ইয়াতকৈ বহুত গাল মিম ওলাইছিলে কিন্তু চব দিয়াটো খ হয় এটা ভিডিঅ'ত পচিবল নহয় চ' এইকেইটাকে মোৰ ভাল লাগি আছিলে সেইকাৰণে এইকেইটাকে বনাই দিলোঁ। তো ভিডিঅ'টো ইয়ালৈকে আছিল ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই বাই আজিলৈ নিউ ইয়েৰত লগ পাই আছোঁ।